নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলে আপোনালোকে এয়া দেখিছে এটা মই মটৰ ৰাখিছোঁ এইটো হ'ল এটা পানী মটৰ মানে নৰ্মেল এইটো এচি মটৰ আজি এচি মটৰৰ কি ভাগ আছে মটৰে তোৰ কাম কি মটৰটোৰ ৱৰ্কিং প্ৰিন্সিপল কি আজি এই গোটেই কথাখিনি অতি ভালদৰে শিকিম এই মটৰটোৱে এচি মটৰটো আপোনালোকে ঘৰত সকলোৱে ব্যৱহাৰ কৰিছে পানী মটৰটো সেই পানী মটৰৰ ভাগ আছে এচি পানী মটৰৰ ভাগ বুলি নহয় মানে এচি মটৰৰ ভাগ আছে 3 ফেজ সিঙ্গল ফেজ এইটো সিঙ্গল ফেজ এচি মটৰ এই কি ভাগ আছে সিঙ্গল ফেজ এচি মটৰ আজি এই গোটেই কথাখিনি ভালদৰে শিকিম ভিডিঅ'টো স্কিপ নকৰাকৈ চাব যাতে গোটেই কথাখিনি অতি ভালদৰে বুজি পায় আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে শিকি লওঁ এচি সিঙ্গল ফেজ মটৰ মানে কি এচি সিঙ্গল ফেজ মানে যি এডাল ফেজ আৰু এডাল নিউট্ৰেলত চলে সেইটো হ'ল সিঙ্গল ফেজ আৰু এচি মানে হ'ল আমাৰ কাৰেণ্ট দুই প্ৰকাৰ এচি কাৰেণ্ট আৰু ডিচি কাৰেণ্ট এচি কাৰেণ্ট মানে ফুল ফৰ্মটো হ'ল অল্টাৰনেটিং কাৰেণ্ট এচি কাৰেণ্ট আৰু ডিচি কাৰেণ্ট মানে হ'ল ডাইৰেক্ট কাৰেণ্ট আমাৰ ঘৰত সদায় এচি কাৰেণ্ট আমি ব্যৱহাৰ কৰোঁ আমি এইটো এতিয়া শিকি লওঁ এচি সিঙ্গল ফেজ মটৰ মানে কি কিন্তু মই লিখি ৰাখিছোঁ দ্য মটৰছ ৰান অন সিঙ্গল ফেজ ছাপ্লাই আৰ কল সিঙ্গল ফেজ মটৰ এণ্ড কনভাৰ্ট ইলেক্ট্ৰিকেল এনাৰ্জি ইনটু মেকানিকেল এনাৰ্জি এইটো সিঙ্গল ফেজ মটৰটো হ'ল যি এডাল ফেজ আৰু এডাল নিউট্ৰেলত চলে সেইটো হ'ল সিঙ্গল ফেজ মটৰ আৰু ই কনভাৰ্ট কৰে ইলেক্ট্ৰিকেল এনাৰ্জি ইনটু মেকানিকেল এনাৰ্জি ইয়াৰ যিটো মটৰটো চলিলে যিটো আউটপুট পাওঁ কাৰেণ্টৰ সহায়ত চলে আৰু আউটপুটটো আমি এটা মেকানিকেল আউটপুট পাওঁ মেকানিকেল এনাৰ্জি আমি পাওঁ এইটোৱে হ'ল সিঙ্গল ফেজ মটৰ সিঙ্গল ফেজ মটৰ মানে কি ই সিঙ্গল ফেজ ছাপ্লাইত চলে আৰু ই কনভাৰ্ট কৰে ইলেক্ট্ৰিকেল এনাৰ্জি ইনটু মেকানিকেল এনাৰ্জি এতিয়া আমি শিকিম এচি মটৰৰ পাৰ্ট কেইটা বা ক্লাছিফিকেশ্যন কি এচি মটৰ এইটো মই লিখি ৰাখিছোঁ এইটো চাওক এচি মটৰ এনেকৈ দুটা পাৰ্ট হৈ গৈছে এটা হ'ল চিনকুনিয়াছ মটৰ আৰু এটা হ'ল নন চিনকুনিয়াছ অৰ ইণ্ডাকশ্যন মটৰ তাৰ পৰা আহিলে নন চিনকুনিয়াছ অৰ ইণ্ডাকশ্যন মটৰৰ পৰা আহিলে দুটা পাৰ্ট এটা হ'ল ছিংগল ফেজ এটা 3 ফেজ এতিয়া আমি ছিংগল ফেজ মটৰৰ ভাগখিনি শিকি লওঁ আহক এচি ছিংগল ফেজ মটৰৰ পৰা আহিলে আপোনালোকৰ ইণ্ডাকশ্যন টাইপ মটৰ আৰু কমুটেটৰ টাইপ মটৰ আকৌ তেনেকৈ ইণ্ডাকশ্যন টাইপৰ পৰা আহিলে স্প্লিট ফেজ ইণ্ডাকশ্যন মটৰ আৰু কমুটেটৰৰ পৰা আহিলে আপোনালোকৰ ইউনিভাৰ্চেল মটৰ আৰু ৰিপালশ্যন মটৰ স্প্লিট ফেজৰ পৰা আহিলে এটা হ'ল কেপাচিটৰ ষ্টাৰ্ট মটৰ আৰু এটা হ'ল পাৰ্মানেণ্ট কেপাচিটৰ মটৰ আৰু এটা আহিলে কেপাচিটৰ ষ্টাৰ্ট আৰু কেপাচিটৰ ৰান মটৰ আৰু ছেডেড পল মটৰ আকৌ তেনেকৈ আপোনালোকৰ ৰিপালশ্যন মটৰৰ পৰা আহিলে ৰিপালশ্যন ষ্টাৰ্ট ইণ্ডাকশ্যন মটৰ আৰু এটা এইটো আহিলে ৰিপালশ্যন ইণ্ডাকশ্যন মটৰ এইখিনি হ'ল আমাৰ এচি ছিংগল ফেজ মটৰৰ ভাগ আপোনালোকে এই ধুনীয়াকৈ এইখিনি লিখি ল'ব পাৰিব মই ভিডিঅ'ত দেখুৱাৰ দৰে আৰু আপোনালোকে এই কথাখিনি ভালকৈ জানি কামত ব্যৱহাৰ কৰিব পাৰিব আশা কৰোঁ এতিয়া বুজি পালে যে এচি ছিংগল ফেজ যিটো ছাপ্লাইত আমাৰ ঘৰত মটৰটো বা এচি ছিংগল ফেজত চলে তাৰ কি ধৰণৰ প্ৰকাৰ আছে আশা কৰোঁ বুজি পালে এচি মটৰ কি ধৰণে চলে তাৰ কাম কি ভাগত ভগোৱা হৈছে বন্ধু বান্ধৱীসকল আপোনালোকে এতিয়া বুজি পালে যে এচি ছিংগল ফেজ মটৰ কাক বোলে আৰু এচি ছিংগল ফেজ মটৰৰ কি ধৰণৰ ভাগ আছে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ